নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পনীৰ পৰঠাৰ এটি ধুনীয়া ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব, আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। এটা বাটিত গ্ৰেট কৰি লোৱা পনীৰ অলপমান ল'ব লাগিব, আৰু লগত দিব লাগিব মিহিকৈ কটা পিঁয়াজ আৰু কেঁচা জলকীয়া। আধা চামুচৰ কম জিৰা গুড়ি দি দিব, ধনিয়া গুড়ি দিব, কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব, আৰু গৰম মছলা গুড়ি দি দিব লাগিব, আৰু তাৰপিছত ভালকৈ আটাইখিনি মিহলাই ল'ব লাগিব। সোৱাদমতে অলপমান নিমখ দি দিব, আৰু নিমখখিনি দিও ভালকৈ মিহলাই ল'ব। আটাখিনি নিমখ, ৰিফাইণ্ড অইল আৰু ক'লা জিৰা দি ভালকৈ মঠি ল'ব। আটা কেনেকৈ মঠিব লাগে সেইটো দেখুওৱা হোৱা নাই, আপোনালোকেতো সকলোৱে জানেই আৰু কেনেকৈ মঠিব লাগে। তাৰপিছত এটা লাড়ু বনাই ল'ব, আৰু লাড়ুটো বাতিৰ আকৃতি দি ল'ব লাগিব। ঠিক ভিডিঅ'টোত দেখুওৱাৰ ধৰণে আপোনালোকে বনাই ল'ব। এতিয়া সমাজত পনীৰৰ মিশ্ৰণখিনি দি দিব লাগিব। তাৰপিছত ভালকৈ মুখখন বন্ধ কৰি ল'ব। ঠিক তেনেধৰণে বাকীখিনিও আপোনালোকে বনাই ৰেডি কৰি ল'ব। এতিয়া আপোনালোকে ভালকৈ বেলি ল'ব লাগিব, খুব সাৱধানে বেলিব লাগিব। আটাইকেইখন বেলি লোৱা হৈ গৈছে। এতিয়া টাৱা এখন গৰম হ'বলৈ দি তাত ৰিফাইণ্ড অইল মচি ল'ব। এতিয়া বনাই লোৱা পৰঠাকেইখন ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। ওপৰতো ব্ৰাছেৰে ৰিফাইণ্ড অইল মচি দিব। এয়া পনীৰ পৰঠা ৰেডি হৈ গ'ল। ঠিক তেনেকৈ আপোনালোকে বাকীকেইখনো ভাজি ল'ব। আপোনালোকৰ যদি মোৰ এই পনীৰ পৰঠাৰ ৰেচিপিটো চাই ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে বন্ধু বান্ধৱী আৰু পৰিয়ালৰ লগত শ্বেয়াৰ কৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ, ধন্যবাদ।